কোভিডৰ সৈতে যুদ্ধ কৰিবলৈ বাক্সা জিলা প্ৰশাসন এক শক্তিশালী অৱস্থাত আছে। জিলাখনত এতিয়ালৈকে অধিক সতৰ্ক হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা নাই, এয়া জিলাখনৰ বাবে সৌভাগ্য। এই মন্তব্য কৰিছে অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰ বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই। মন্ত্ৰিত্ব লাভ কৰিয়ে আজি প্ৰথমবাৰৰ বাবে বাক্সা জিলাত উপস্থিত হয় মন্ত্ৰীগৰাকী। জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি নৱনিযুক্ত মন্ত্ৰীগৰাকীয়ে কয় যে কোভিডৰ ক্ষেত্ৰত জিলা প্ৰশাসনে যথেষ্ট সজাগতাৰ সৃষ্টি কৰিছে। তামোলপুৰ মহকুমা অঞ্চলত কোভিডত আক্ৰান্ত লোকৰ সংখ্যা অলপ বেছি হোৱাৰ বাহিৰে জিলাখন সামগ্ৰিকভাৱে সুস্থিৰ বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। ছাৰ, যোৱাকালি আমাৰ অসম কেবিনেটৰ প্ৰথমখন মিটিং হৈছে। ইয়াত প্ৰায়ৰিটিটি আছিলে ক'ভিড ছিটুৱেশ্যনটো কেনেকৈ ফাইট কৰিম। অহা 15 দিনৰ আমাৰ এটা চেলেঞ্জিং জব। এই 15 দিন হয়, আজি নতুন SOP আহিছে, 7 বজাৰ দোকান পোহাৰ চব 1টা বজাৰ পৰা বন্ধ হ'ব, 2টা বজাৰ পৰা আৰ্বান এৰিয়াত কাৰ্ফিউ হ'ব, আৰু ৰুৰেল এৰিয়া গাঁও অঞ্চলত 6টাৰ পৰা ৰাতিপুৱা 5টালৈকে কাৰ্ফিউটো থাকিব। এতিয়া খুব এলাৰ্মিং ছিটুৱেশ্যন অসমত, এণ্টায়াৰ অসমত যদিও হোৱা নাই, কিন্তু এনেকুৱা ছিটুৱেশ্যন আহি যাব পাৰে বুলি আমি প্ৰিকশ্যনটো লোৱা হ'ল। এলাৰ্মিং ছিটুৱেশ্যন অহা নাই বুলিও আমি ক'ব নোৱাৰি, কাৰণ আৰ্বান এৰিয়াত, বেছিকেলি আৰ্বান এৰিয়াত এইটো খুব মানে এলাৰ্মিং ছিটুৱেশ্যন। তাৰ কাৰণে জনগণ ৰাইজৰ স্বাস্থ্য আৰু জীৱনৰ নিৰাপত্তাৰ কাৰণে জিলা প্ৰশাসনৰ লগত প্ৰতিজন মন্ত্ৰীয়ে আলোচনা কৰিব লাগে। 2টা ডিষ্ট্ৰিক্ট মোক দায়িত্ব দিছে, কোকৰাঝাৰ আৰু বাক্সা, আৰু গোটেই ছিটুৱেশ্যনটো ইয়াত আপডেট ল'বৰ কাৰণে মই আহিছোঁ। যদিও বাক্সা জিলাটো আজিও মানে এলাৰ্মিং ছিটুৱেশ্যন হয়তোবা ইয়াত অহা নাই, কিন্তু বেছিকেলি তামোলপুৰ অঞ্চলৰ পৰা, তামোলপুৰ ছাব ডিভিজনত যথেষ্ট সংক্ৰমণ আমি দেখিবলৈ পাইছোঁ বা শুনিবলৈ পাইছোঁ, আৰু ৰেকৰ্ডটো আজি দেখুৱাইছে। মুছলপুৰ অসামৰিক চিকিৎসালয়ত চিকিৎসকৰ সংখ্যা যথেষ্ট কম থকাৰ লগতে আন বহু সমস্যা থকাৰ কথাও ব্যক্ত কৰে। শীঘ্ৰে এই সকলো সমস্যা সমাধান কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে আশ্বাস প্ৰদান কৰে। বৰ্তমান বাক্সা জিলাত PPE কিটকে ধৰি আন সামগ্ৰীসমূহো মজুত থকাৰ কথা উল্লেখ কৰে। হস্পিটেলত যিটো অক্সিজেনৰ ষ্টক, PPE কিটছৰ, আৰু যিটো ভেকচিন আৰু টেষ্ট, যিটো RT-PCR টেষ্টৰ পৰা আৰম্ভ কৰি ৰেড টেষ্ট, এইবিলাক কেনেকৈ চলি আছে সেইটো জানিবৰ কাৰণে মই আজি আহিছোঁ। আৰু যথেষ্ট ভাল পজিশ্যনত আছে ক'ভিড ছিটুৱেশ্যনটো ফাইট কৰিবৰ কাৰণে অক্সিজেন। আগত কি হৈছিল, কিন্তু আজিৰ দিনত তেওঁলোকে যথেষ্ট প্ৰিপেয়াৰ, আৰু PPE কিটছৰ পৰা আৰম্ভ কৰি ৰেড টেষ্ট আৰু সকলো ধৰণৰ ব্যৱস্থা, ইয়াত সৰু সুৰা সমস্যা আছে তাৰ বিষয়ে মোক অৱগত কৰিছে, আৰু সেইটো মই নিশ্চয় জনাম। ICUটো অন দ্য ৱে, 12-bedded ICU ইয়াত কৰিবৰ কাৰণে, আৰু বিগিনিঙত 5টা বিছনা এইটো আৰম্ভ কৰিবৰ কাৰণে তেওঁলোকে কৰি আছে, কিন্তু ইয়াত মানে কিছু সমস্যা আছে। আমাৰ BTC EMA কেইজনক যে তেখেতসকলৰ পৰা ব্যৱস্থা লৈছে, আৰু এই বিষয়ে মই দিছপুৰত জনাম, মুখ্যমন্ত্ৰীকো জনাম, ICUটো যাতে অতি সোনকালে আৰম্ভ কৰিব পাৰি। মুছলপুৰ অসামৰিক চিকিৎসালয়ত সম্প্ৰতি নিৰ্মাণ ICU এতিয়ালৈকে সম্পূৰ্ণ হৈ নুঠা প্ৰসংগ উল্লেখ কৰি শীঘ্ৰে কাৰ্যক্ষম হৈ উঠিব বুলিও মন্তব্য প্ৰকাশ কৰে নৱনিযুক্ত মন্ত্ৰীগৰাকীয়ে। 12-bedded ICU ইয়াত কৰিবৰ কাৰণে, আৰু বিগিনিঙত 5টা বিছনা এইটো আৰম্ভ কৰিবৰ কাৰণে তেওঁলোকে কৰি আছে, কিন্তু ইয়াত মানে কিছু সমস্যা আছে। আমাৰ BTC EMA কেইজনক যে তেখেতসকলৰ পৰা ব্যৱস্থা লৈছে, আৰু এই বিষয়ে মই দিছপুৰত জনাম, মুখ্যমন্ত্ৰীকো জনাম, ICUটো যাতে অতি সোনকালে আৰম্ভ কৰিব পাৰি। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।